আজি 3 সেপ্টেম্বৰ তাৰিখে ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প পৰিচালনা সমিতিৰ সজন্যত আৰু স্থানীয় গেলেকীবাসী ৰাইজৰ সহযোগত গেলেকী ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত অৰ্জুন ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস আয়োজন কৰে। এই অনুষ্ঠানৰ পতাকা উত্তোলন কৰে ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প পৰিচালনা সমিতিৰ কাৰ্যকৰী সভাপতি ডিম্বেশ্বৰ মৰাণে। পতাকা উত্তোলনৰ পিছতে ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পৰ পৰা গেলেকী চাৰিআলিলৈকে এক মাৰাথন দৌৰ অনুষ্ঠিত হয়। উক্ত অনুষ্ঠানত ONGCৰ গেলেকীৰ ক্ষেত্ৰ নিৰাপত্তা বিষয়া তথা ৰাষ্ট্ৰীয় হকী খেলুৱৈ প্ৰমোদ কুমাৰ, ৰাষ্ট্ৰীয় খেলুৱৈ তথা ONGCৰ বিষয়া শিৱ ৰতন আৰু ONGCৰ বিষয়া তথা খেলুৱৈ প্ৰণৱ বৰুৱা মুখ্য অতিথিৰূপে উপস্থিত থাকে। উক্ত অনুষ্ঠানত ONGCৰ বিষয়া তথা ৰাষ্ট্ৰীয় খেলুৱৈ প্ৰমোদ কুমাৰে কেক কাটি অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উদযাপন কৰে। আজিৰ এই অনুষ্ঠানত ক্ৰীড়াপ্ৰেমী গেলেকীবাসীৰ লগতে গেলেকী জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। উক্ত অনুষ্ঠানত জুনিয়ৰ শাখাৰ মাৰাথন দৌৰ প্ৰতিযোগিতাও আয়োজন কৰা হয়। উক্ত মাৰাথন দৌৰ প্ৰতিযোগিতাত ক্ৰমে জুনিয়ৰ শাখাত ৰিণ্টু গগৈ, সাগৰ খনিকৰ আৰু ৰিণ্টু হাতীমুৰিয়াই প্ৰথম, দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী হকী কেক কাটি ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিন সমগ্ৰ গেলেকীবাসীয়ে উদযাপন কৰিবলৈ লৈছো। ऐसे यहाँ का हर बच्चा गोल्ड मेडल लेकर आए, हाँ, ताकि इस स्टेडियम का रौनक हो, खास करके गिलकी और असम का नाम रोशन हो। हाँ, यही मैं कोशिश करता हूँ कि हर बच्चा यहाँ अभिषेक तैयारी बहुत पालन करा है और अगले यार আৰু ভালকৈ পতা হয় যাতে আৰু খেলুৱৈ আৰু স্কুলৰ ল'ৰা ছোৱালীখিনিয়ে যাতে যোগ দিয়াত্ৰিত উম্মীদ কৰোঁ কি জেছে আজ দৌৰে এছে পুৰে চাল সব বচ্চে দৌৰতে ৰহেগে আৰু আসাম কা গেলকী কা দেশ কা নাম উচ্চা কৰেগে। প্ৰথম কথা হ'ল, আমি যোৱা কেইটা বছৰ বিশেষকৈ কৰোণাৰ কাৰণে যিকোনো খেল ধেমালি অনুষ্ঠিত কৰিব পৰা নাই, গতিকে তেনেকুৱা ধৰণৰ অলপ আমাৰ ষ্টেডিয়ামখন ম্লান পৰি আছিলে। আৰু আমি ইতিমধ্যে আগৰ পৰাই যেতিয়াৰ পৰা আমি ইয়াত প্ৰতিষ্ঠা কৰিলোঁ আমাৰ এই ক্ৰীড়াংগন, তেতিয়াৰ পৰাই আমি ইয়াত খেল ধেমালি অনুষ্ঠিত কৰি আছোঁ। আৰু এইবাৰ পোনপ্ৰথমবাৰৰ বাবে বিশেষকৈ আমাৰ সকলোৱে গৌৰৱ, আমাৰ দেশখনৰ গৌৰৱ অৰ্জুন ভোগেশ্বৰ বৰুৱাদেৱ, তেখেতৰ আজি এই দিনটোতে জন্মদিন, গতিকে তেখেতৰ জন্মদিনো পালন কৰাৰ লগতে আৰু সমগ্ৰ দেশেই আমাৰ অৰ্জুন বঁটাৰ বিজয়ী জন্মদিনত অভিৰুচি দিৱসটো পাতি আহিছে। ঠিক তেনেধৰণে আমিও এবাৰ পোনপ্ৰথমলৈ আমাৰ এই ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত আমি অভিৰুচি দিৱসটি আয়োজন কৰিবৰ কাৰণে মনস্থ কৰিলোঁ। আৰু সেইটোকে আজি আমি বিশেষভাৱে আমাৰ কেক কাটিবৰ কাৰণে আমাৰ ৰাষ্ট্ৰীয় প্লেয়াৰ প্ৰমোদ কুমাৰ দেৱক, আমাৰ গেলেকী ONGC এৰিয়া ইনচাৰ্জ চিকিউৰিটি, তেখেতক আমন্ত্ৰণ কৰিছিলোঁ। তেখেতে আহি আজি কেক কাটি আৰম্ভ কৰিলে আৰু লগতে আমাৰ সমূহীয়া দৌৰ এটা আমি গেলেকী চাৰিআলি পৰা আমাৰ ষ্টেডিয়ামলৈকে দৌৰা হৈছিলে। আমাৰ দিনযোৰা মানে আমি দিনযোৰালৈ নাই থোৱা, আগবেলাৰ ভিতৰতে শেষ কৰিম। আমি ইয়াৰ পিছতে আমাৰ বৰুৱাদেৱো 800 মিটাৰ দৌৰত যি গ'ল্ড মেডেল আনিছিলে, সেইটোকে আজি আমি ইয়াত 800 মিটাৰে এটা কম্পিটিশ্যন পাতিবলৈ আয়োজন কৰিছোঁ। আৰু ইয়াৰ পিছত গৈ পিনি আমি বৰুৱাদেৱক আমাৰ ষ্টেডিয়াম পৰিচালনা কমিটি হৈ আমি তেখেতক শুভেচ্ছা জনাবলৈ তেখেতৰ বাসগৃহলৈ যাম।